Good morning friends, welcome back to my channel Debo's Blog. আজি অন্য এটা জেগালৈ আহিছোঁ। ঐতিহাসিক শিৱসাগৰ জিলাৰ জয়সাগৰ অঞ্চলৰ টাউনৰ মাজমজিয়াত থকা অন্য এটা দৌল। এই দৌলটোৰ নাম হৈছে হৰ-গৌৰী দৌল বা হৰ-গৌৰী মন্দিৰ। এই দৌলটোলৈ আজি আহিছোঁ। দেখিছে সোমোৱা ৰাস্তাটোৰে আমি সোমাই আছোঁ। গতিকে আপোনালোকক দেখুৱাই থাকোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। এই হৰ-গৌৰী দৌলটো ৰংগনাথ দেৱালয়ৰ পৰা প্ৰায় পশ্চিম দিশত অৱস্থিত। ইয়াত দেখিছে প্ৰাচীন কীৰ্তিচিহ্ন আৰু অভিলেখ আইন 2059 চনৰ অধীনত এই ঐতিহাসিক অঞ্চল ৰাজ্য চৰকাৰৰ সংৰক্ষিত প্ৰত্নতাত্ত্বিক স্থানৰূপে ঘোষণা কৰা হৈছে। এই দৌলভাগ নিৰ্মাণৰ লগত এভাগ কাহিনী জড়িত হৈ আছে। এবাৰ ৰাজকীয় মন্ত্ৰী আহোম স্বৰ্গদেউৰ দিনৰ কীৰ্তিচন্দ্ৰ বৰবৰুৱাই মধ্য অসমৰ ৰহা বোলা চহৰখনৰ পৰা যেতিয়া আহোমৰ ৰাজধানী শিৱসাগৰৰ ফালে গতি কৰিছিলে, লগত আছিলে তেওঁৰ কছাৰী ৰজা আৰু মণিপুৰী ৰজা আছিলে। আৰু তেতিয়া তেওঁ পাহাৰৰ দাঁতিকাষৰীয়া অঞ্চলত এটা হৰ-গৌৰীৰ মূৰ্তি লাভ কৰে আৰু এই মূৰ্তিটোৰ অস্তিত্ব আৰু স্থায়িত্ব বজাই ৰখাৰ কাৰণে স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই 1765 চনত এই দৌলভাগ নিৰ্মাণ কৰিছিল বুলি অনুমান কৰিব পাৰিছে। হৰ-গৌৰী দৌল আহি পাইছোঁ জয়সাগৰত থকা। এইটো স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত নিৰ্মাণ কৰা হৈছিলে। স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত প্ৰায় 1751 পৰা তেখেতৰ 1769 চনলৈকে ৰাজত্বকালত এই হৰ-গৌৰী দৌলটো নিৰ্মাণ কৰা হৈছে। গতিকে আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে চাই যাব। মই এতিয়া ভিতৰলৈ সোমাম সেই মেইন গেটখনেৰে। আহক সোমাওঁ। এই দৌলৰ ভিতৰত সোমাইছোঁ। ইয়াৰ ভিতৰত সোমাইছোঁ। ইয়াৰ ভিতৰত সোমাবলৈ ভয় লাগে। ৰাস্তা আছে কিন্তু সোমাই যাবৰ কাৰণে দিগদাৰ, গতিকে মই সোমোৱা নাই। আন্ধাৰ যিহেতুকে যথেষ্ট আন্ধাৰ হৈ আছে, সোমাবৰ কাৰণে দিগদাৰ। ভিতৰত কিবা জীৱ জন্তু থাকিব পাৰে, গতিকে মই নোসোমালোঁ। আপোনালোকক দেখুৱাইছোঁ। এইটো চাওক সুৰংগৰ নিচিনা ৰাস্তাটো, ভিতৰলৈ সোমাই যাব পাৰি। এইবোৰ ৰাস্তা বাহিৰলৈ ওলাই যোৱা এনেকৈ বনোৱা হৈছে। এইবোৰ ৱাল, ওপৰতো আপোনালোকক দেখুৱাইছোঁ। চাওক কিমান সুসজ্জিত আৰু সুনিৰ্মিতভাৱে নিৰ্মাণ কৰা হৈছিলে এই হৰ-গৌৰী দৌলটো। সোমাই যাব নেকি ভিতৰত? বিৰাট গোন্ধ এটা আহিছে ন? তাকেতো দৌলৰ একেবাৰে ভিতৰলৈকে সোমাই যাবলৈ মন আছিলে, যিহেতুকে প্ৰায় 350 বছৰতকৈও বেছি অধিক আগৰ এই দৌলটো। ইয়াৰ ভিতৰত কি আছে মোৰ এটা কৌতূহল আছিল সোমাই চোৱাৰ, কিন্তু মোৰ সোমাবলৈ সাহস নহ'ল, যিহেতু টৰ্চৰ ফ্লাছ লাইটেও কোনো ধৰণৰ কাম দিয়া নাই। গতিকে আৰু ভিতৰত নোসোমালোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। থেংক ইউ, ধন্যবাদ।